Hey guys, কি খবৰ? স্বাগতম জনাইছো সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লে। আশা কৰো আপোনালোক সকলো ভালে কুশলে আছে। ভালে থাকক তাৰে কামনা। এতিয়া মই ইহঁতক শিকাবলৈ লৈছো আপালিপ কেনেদৰে কৰিব লাগে। যেহেতুকে সিহঁতে প্ৰথমতে এতিয়া ট্ৰেডিং হোল্ডিং কৰিবলৈ শিকিছে আৰু হোল্ডিংটো প্ৰায় জানা হৈছে আৰু গতিকে মই অকনমান কৰি দেখাবলৈ দিছো। যিগৰাকীয়ে কৰাই আছে সেইগৰাকী হৈছে কৰি আছে সেইগৰাকী মোৰ ষ্টাফে হয়। তাই এবাৰ কৰি দেখুৱাই দিছে আৰু তেনেদৰে সিহঁতে ফলো কৰি যাব এতিয়া। আপালিপ কৰাৰ সময়ত আমি সদায় দুইটা উঠ জপাই বন্ধ কৰি লৈ টাইট কৰিব লাগে আপালিপটো, নহলে আমি জিভাৰ সহায়ত এনেদৰে স্কিনটো যিমান পাৰো সিমান টাইট কৰিবলৈ চেষ্টা কৰিব লাগে আৰু কৰাৰ সময়ত খুব সাৱধান হ'ব লাগে যাতে লিপ লাইন কেতিয়াও কাট হৈ নাযায়। আৰু এতিয়া এগৰাকীয়ে কৰিবলৈ চেষ্টা কৰিছে এনেদৰে কৰি আছে। যেহেতুকে ফাৰ্ষ্ট টাইম তাই থ্ৰেড হোল্ড কৰিছে মানে কৰিবলৈ চেষ্টা কৰিছে, ইমান পাৰফেক্ট নহ'ব। যেহেতুকে মই কৈছোৱে সিহঁতক প্ৰেক্টিকেল কৰাইছোঁ, সেইকাৰণে মই আপলোড ভিডিঅ'টো দিবলৈ চেষ্টা কৰিছোঁ যাতে সিহঁতেও শিকিব পাৰে অকণমান কেনেদৰে মই কৈছোঁ আৰু কেনেদৰে কৰিব লাগে। গতিকে আপোনালোকৰ কেনেকুৱা লাগিছে চাই জনাব আৰু যিসকল বিগিনাৰ্ছে চাই আছে তেওঁলোকৰ কাৰণেও সুবিধা হ'ব বুলি ভাবিয়ে মই বনাইছোঁ ভিডিঅ'টো। আমাৰ আপাৰ লিপছৰ যিটো দুটা কৰ্নাৰ থাকে, সাইড কৰ্নাৰ যি দুটা থাকে, সেই দুটাত আমি খুব সাৱধানে কৰিব লাগে যাতে আমাৰ থ্ৰেডডাল লাগি যায়, লিপছটো কাট হৈ নাযায়। সেই বিষয়ে আমি খুব সাৱধান হ'ব লাগে। বিগিনাৰ্ছ হয় যিহেতুকে, গতিকে ডাইৰেক্ট আইব্ৰো কৰিবলৈ এৰি দিব নোৱাৰোঁ। সিহঁতক এনেদৰে কৰাব লাগিব। প্ৰথমতে যিসকল বিগিনাৰ্ছ হয় তেওঁলোকে সদায় আপাৰ লিপছ, ফৰহেড, চিন এইবিলাকত ট্ৰাই কৰাৰ পিছতহে আইব্ৰো হাত দিব লাগে। গতিকে ময়ো তেনেদৰে কৰাবলৈ চেষ্টা কৰিছোঁ। হাতখন বহিবৰ কাৰণে পাৰফেক্ট হোৱা নাই, কাৰণ মই কৈছোঁৱেই আজি ফাৰ্ষ্ট থ্ৰেডিং কৰিছে আৰু ইটো ছাইডত এগৰাকীক পুনৰবাৰ কৰিবলৈ দিয়া হৈছে। এগৰাকীয়ে এটা ছাইড কৰিছে আৰু আন এগৰাকীয়ে এটা ছাইড কৰিছে। এনেদৰে চাওক, থ্ৰেড নাকত লাগিছে আৰু সেই থ্ৰেড মানে কণ্ট্ৰল কৰিবলৈ শিকা হোৱা নাই এতিয়ালৈকে, সেইকাৰণে মই প্ৰেক্টিছ কৰাইছোঁ। ফাৰ্ষ্ট টাইমৰ কাৰণে কৰিছে দুইগৰাকীয়ে, গতিকে তেওঁলোকে এনেদৰে কৰি গৈ থাকিলে হৈ যাবগৈ। আৰু যিসকল বিগিনাৰ্ছে চাই আছে মোৰ ভিডিঅ'টো তেওঁলোককো কৈছোঁ, যেতিয়া থ্ৰেড হোল্ডিং কৰাৰ লগে লগে ডাইৰেক্ট আইব্ৰো কৰিবলৈ কেতিয়াও চেষ্টা নকৰিব। প্ৰথমতে আপাৰ লিপ, ফৰহেড, চিন, ল' লিপ এইবোৰ কৰিব। তাৰ পিছত যেতিয়া হাতত বেলেঞ্চ আহিব তেতিয়া আইব্ৰো কৰিব পাৰিব। সকলে আৰু এটা কথা ধ্যান দিব, যেতিয়া আমি আপাৰ লিপ কৰোঁ, যিহেতুকে আমাৰ জিভাখনৰ দ্বাৰা যিখিনি ঠাইত আমি ৰিমুভ কৰিম চুলি, সেই ঠাইডোখৰ জিভাখনৰ দ্বাৰা ফুলাই ৰখা হয়। কিন্তু যদি সেই য'তেই কাষ্টমাৰে জিভাখন লগাই ফুলাই দিয়ে, আমি তাতেই থ্ৰেডডাল চলাব লাগে। আৰু যিগৰাকীয়ে কৰায় তেওঁ সদায় ধ্যান দিব লাগে যে থ্ৰেডডাল ক'ত চলি আছে তেওঁ সেইটো অনুভৱ কৰিব লাগে আৰু থ্ৰেড য'ত চলিছে, য'ত থ্ৰেডডালে আমি কৰি আছোঁ সেইখিনিত অনুভৱ কৰি তেখেতে জিভাখন লগাব লাগিব। আৰু যদি অকস্মাত তেনেকৈ এৰি দিয়া যায়, জিভাখন যদি লুজ কৰি দিয়ে, তেতিয়াহ'লে স্কিন কাট হৈ যাব, পিল হৈ যাব আৰু গতিকে দেখিবলৈ ভাল নালাগিব। সেইকাৰণে এইখিনি ক্ষেত্ৰত সাৱধান যাতে আমি জিভাখন লুজ কৰি নিদিওঁ। ভিডিঅ'টো ইমানেই আছিলে। আশা কৰোঁ যিসকল বিগিনাৰ্ছ তেওঁলোকৰ সুবিধা হৈছে ভিডিঅ'টোৰ পৰা। আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকল নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ, আকৌ লগ পাম। বাই বাই।